স্বাগতম জানাইছো টাইমেটৰ দৰ্শক সকলক। এই মুহূৰ্তত এটা গুৰুত্বপূৰ্ণ খবৰ জনাব বিচাৰিছো। দেশত পুনৰ বৃদ্ধি পাইছে কোভিডৰ সংক্ৰমণ। দেশত প্ৰতিটো দিনাই কোভিডৰ যি সংক্ৰমণৰ ধাৰা, সেই ধাৰা যথেষ্ট বৃদ্ধি পোৱা পৰিলক্ষিত হৈছে। যথেষ্ট লোক আক্ৰান্ত হৈছে, অসমৰ লগতে আন ৰাজ্যসমূহতো আক্ৰান্ত হৈছে। আৰু এই মুহূৰ্তত আমি খবৰ জনাব বিচাৰিছো কিৰেণ ৰিজিজু আক্ৰান্ত হৈছে কোভিড-19ত। এটা গুৰুত্বপূৰ্ণ খবৰ, কৰোনাত আক্ৰান্ত হৈছে কেন্দ্ৰীয় ক্ৰীড়া মন্ত্ৰী কিৰেণ ৰিজিজু। টুইট কৰি এই বিষয়ে জনালে অৰুণাচল প্ৰদেশৰ ৰাজনীতিকগৰাকীয়ে। কৰোনাত আক্ৰান্ত হলেও বৰ্তমান সম্পূৰ্ণ সুস্থ বুলি প্ৰকাশ কৰিছে মন্ত্ৰীগৰাকীয়ে। চিকিৎসকৰ পৰামৰ্শ গ্ৰহণ কৰি থকা বুলি জনাইছে কিৰেণ ৰিজিজুৱে। তেওঁ সংস্পৰ্শলৈ অহা সকলোকে কোভিডৰ পৰীক্ষা কৰাবলৈ পৰামৰ্শ দিছে। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছো, কৰোনাত আক্ৰান্ত হৈছে কেন্দ্ৰীয় ক্ৰীড়ামন্ত্ৰী কিৰেণ ৰিজিজু। আৰু দেশত অভাৱনীয় হাৰত বৃদ্ধি পাইছে কোভিড-19ৰ সংক্ৰমণ। কৰোনাৰ দ্বিতীয়টো ধৰে সমগ্ৰ বিশ্বৰ লগতে ভাৰতবৰ্ষৰ বিভিন্ন প্ৰান্ত চানি ধৰা পৰিলক্ষিত হৈছে। আৰু বৰ্তমান আমি এটা গুৰুত্বপূৰ্ণ খবৰ জনাব বিচাৰিছোঁ, ভাৰতৰ ৰাজনীতিত অন্যতম এগৰাকী সক্ৰিয় নেতা কিৰেণ ৰিজিজু, কেন্দ্ৰীয় ক্ৰীড়ামন্ত্ৰী কিৰেণ ৰিজিজু আক্ৰান্ত হৈছে। আৰু তেখেতে নিজৰ টুইটাৰ একাউণ্টত এই কথা ব্যক্ত কৰা পৰিলক্ষিত হৈছে। তেখেতে নিজকে সুস্থ বুলি তেখেতে উল্লেখ কৰিছে আৰু স্বাস্থ্য বিভাগে যি পৰামৰ্শ দিছে সেই পৰামৰ্শ গ্ৰহণ কৰি তেখেতে আগন্তুক যি সময় সেই আগন্তুক সময় কটাব বুলি উল্লেখ কৰিছে। আৰু তেখেতৰ এই যি খবৰ, এই খবৰ পোৱাৰ পিছতেই সকলোৱে আশু আৰোগ্য কামনা কৰা পৰিলক্ষিত হৈছে। এটা গুৰুত্বপূৰ্ণ খবৰ এই মুহূৰ্তত জনাইছোঁ টাইমেটৰ দৰ্শকসকলক। কোভিড-19ৰ যি দ্বিতীয়টো ঢৌ, সেই দ্বিতীয়টো ঢৌৱে চানি ধৰিছে সমগ্ৰ বিশ্বৰ বিভিন্ন প্ৰান্ত, আৰু বিশ্বৰ বিভিন্ন প্ৰান্তৰ লগতে ভাৰতবৰ্ষৰো বিভিন্ন প্ৰান্ত চানি ধৰা পৰিলক্ষিত হৈছে। আৰু এই সময়ছোৱাত আক্ৰান্ত হৈছে কেইবাগৰাকীও তাৰকা শিল্পী, ৰাজনীতিক আৰু অন্যান্য ব্যক্তি আক্ৰান্ত হোৱা পৰিলক্ষিত হৈছে। আৰু এই সময়ছোৱাত যথেষ্ট লোকৰ মৃত্যু হোৱা খবৰ আহিছে। আৰু তেনে সময়ত এটা গুৰুত্বপূৰ্ণ খবৰ আমি জনাব বিচাৰিছোঁ, কোভিডত আক্ৰান্ত হৈছে শেহতীয়াকৈ দেশৰ ৰাজনৈতিক ক্ষেত্ৰৰ অন্যতম নেতা কেন্দ্ৰীয় ক্ৰীড়ামন্ত্ৰী কিৰেণ ৰিজিজু।